নমস্কাৰ, মই আপিল ৰহমানৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ। চ' আজি পৰিম তোমালোকৰ ক্লাছ এইটৰ যিটো তোমালোকৰ কম্পিউটাৰৰ কিতাপ আছে, আই চি টিৰ কিতাপ, তাৰে আজি আমি লেচন থ্ৰীটো কৰিম, কম্পিউটাৰ ছফ্টৱেৰ। চ' কম্পিউটাৰৰ যি ছফ্টৱেৰ থাকে তাৰ বিষয়ে আমি এইটো চেপ্টাৰত আমি পাম। চ' এইটো চেপ্টাৰৰ যি এক্সাৰচাইজ দিয়া আছে, অনুশীলনী দিয়া আছে, এক্সাৰচাইজৰ আটাইকেইটা প্ৰশ্ন উত্তৰ মই ধুনীয়াকৈ কৰি দিম। লগতে পাঠৰ ভিতৰৰ প্ৰশ্ন আহিব, পাঠৰ ভিতৰৰ পৰা কেতিয়াবা প্ৰশ্ন বনাই দিব পাৰে, সেইখিনিও মই ধুনীয়াকৈ কৈ দিম। চ' তোমালোকে কম্পিউটাৰৰ পেজ যিবিলাক ভিডিঅ' আছে সেইবিলাক তোমালোকে কেনেকৈ পাবা, যি তোমালোকৰ কিউ আৰ ক'ড আছে প্ৰতিটো চেপ্টাৰৰ প্ৰথমত, যেনেকৈ এইটো Q4F5R2 এইটো চাৰ্চ কৰিবা, আহি যাব এই মোৰ ভিডিঅ', ঠিক আছে, আপিল ৰহমান ইউটিউব চেনেলৰ ভিডিঅ' আহি যাব, সেইবিলাকে চাবা, ধুনীয়াকৈ মই চলিউশ্যনখিনি কৰি দিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅ'টো লাইক কৰিবা, আৰু যদি কিবা বুজি পোৱা নাই কমেণ্ট কৰিবা। চ' এক্সাৰচাইজ যিটো দিছে প্ৰথমত, মই প্ৰতিটো এনচাৰ কিতাপৰ পৰা আনিছোঁ, তোমালোকক দেখাই দিম যে ক'ৰ পৰা মই এনচাৰটো তুলি দিছোঁ। যেনেকৈ এক্সাৰচাইজত প্ৰথমত দিছে, এইবিলাকৰ পৰা পৰীক্ষাত আহিব, ভিতৰৰ পৰা বনাই দিব, ক'ৰ পৰা বনাই দিব ভিতৰৰ পৰা, সেইটোও মই কৈ দিম, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা। কৈছে যে ফিল আপ দ্য ব্লাংকছবিলাক আমাক পূৰ্ণ কৰিব কৈছে। এই নম্বৰটো দিছে যে ডেছ ইজ এ ছফ্টৱেৰ মেইনলি ইউজ ফৰ ক্ৰিয়েটিং এণ্ড এডিটিং টেক্সট। চ' এনচাৰত হ'ব ৱৰ্ড প্ৰচেছৰ। চ' ক'ত পালোঁ মই এনচাৰটো তোমালোকক মই দেখাই দিওঁ। তোমালোকৰ যিটো কিতাপৰ পেজ নম্বৰ 32 আছে, তাৰে ওপৰত চাবা ৱৰ্ড প্ৰচেছৰ বিষয়ে দিয়া আছে, যে ৱৰ্ড প্ৰচেছৰ আৰু ছফ্টৱেৰ ইউজ মেইনলি ফৰ ক্ৰিয়েটিং এণ্ড এডিটিং টেক্সট। গোটেই কোনটো, গোটেই ৱৰ্ড প্ৰচেছৰ হ'ব খালী ঠিঙত। চ' মই এইটো টাইপিং আকাৰে এনচাৰ দি দিম, টেনশ্যন নাই, জাষ্ট দেখাই দিওঁ যে কিতাপৰ পৰা কেনেকৈ আমি ওলাব পাৰি, ঠিক আছে। তাৰপিছত যেনেকুৱা দিছে আমাক যে ডেছ ইজ এ মাল্টি ইউজাৰ অপাৰেটিং ছিষ্টেম, গতিকে মাল্টি ইউজাৰ কৈছে, গতিকে লিনাক্স হ'ব। ক'ত আছে এনচাৰটো তোমালোকে পেজ নম্বৰ 35 পাই যাবা। ইয়াত চাবা যে অপাৰেটিং ছিষ্টেম যিটো আছে, ফিউ বেছিক অপাৰেটিং ছিষ্টেম কি কি আছে, যদি পৰীক্ষাত প্ৰশ্ন আহে যে ৰাইট ফিউ বেছিক অপাৰেটিং ছিষ্টেম, গতিকে যিকোনো লিখিব পাৰা, MS DOS লিখিব পাৰা, মাইক্ৰ'ছফ্ট উইণ্ডোজ লিখিব পাৰা, লিনাক্স লিখিব পাৰা, হৈ গ'ল, ঠিক আছে। চ' ইয়াত চাবা যি MS DOS আছে বা মাইক্ৰ'ছফ্ট ডিস্ক অপাৰেটিং ছিষ্টেম, এইটোৰ সম্পূৰ্ণ নাম। চ' এইটো সম্পূৰ্ণ নামো আহিব পাৰে পৰীক্ষাত এক্সট্ৰা প্ৰশ্ন হিচাপে। চ' এইটো হৈছে ছিংগল ইউজাৰ আৰু ছিংগল টাস্কিঙৰ কাৰণে হয়। আন এটা দিছে আমাক ছিংগল ইউজাৰ কিন্তু মাল্টি টাস্কিঙৰ কাৰণে হয়, যেনেকুৱা মাইক্ৰ'ছফ্ট উইণ্ডোজ। কিন্তু আন এটা আছে যিটো ইম্পৰ্টেণ্ট, বহুতেই ইম্পৰ্টেণ্ট, এইটো মাল্টি ইউজাৰ আৰু মাল্টি টাস্কিং OS মানে অপাৰেটিং ছিষ্টেম। চ' এইটো এটা আছে লিনাক্স। সেইকাৰণে যিটো প্ৰশ্ন আছিলে ডেছ ইজ এ মাল্টি ইউজাৰ অপাৰেটিং ছিষ্টেম, গতিকে মাল্টি ইউজাৰ এটাই আছে, মাল্টি ইউজাৰটো হৈছে লিনাক্স, ঠিক আছে। গতিকে খালী ঠাইত হ'ব লিনাক্স। তাৰপিছত চি নম্বৰ যিটো দিছে যে ডেছ মেনেজেছ এণ্ড কণ্ট্ৰলছ ইনপুট এণ্ড আউটপুট ডিভাইচেছ ফৰ ইণ্টাৰেকশ্যন বিটুইন এ কম্পিউটাৰ এণ্ড দ্য এণ্ড ইউজাৰ। চ' চেম 35 পেজৰ ওপৰতে আছে, ডিভাইচ মেনেজমেণ্টত চাবা যে ইট মেনেজেছ এণ্ড কণ্ট্ৰলছ ইনপুট এণ্ড আউটপুট ডিভাইচেছ টু ফেচিলেট ইণ্টাৰেকশ্যন বিটুইন দ্য কম্পিউটাৰ এণ্ড দ্য এণ্ড ইউজাৰ। চ' এনচাৰটো হ'ব ডিভাইচ মেনেজমেণ্ট, ঠিক আছে। চ' এনেকৈ বাকীখিনিৰো মই ডিৰো এনচাৰ মই আনিছোঁ। চ' কি কৰোঁ এটা, মই তোমালোকক এতিয়া আকৌ এক্সাৰচাইজটো মই এবাৰ টাইপিং আকাৰে দেখাই দিওঁ, যাতে তোমালোকে যিবিলাক মই লিখিছোঁ এইবিলাক যদি বুজি পোৱা নাই টাইপিং আকাৰত তোমালোকে বুজি পাবা। চ' টাইপিং আকাৰৰ পৰা এতিয়া আমি চলিউশ্যনটো এইটো মই দেখাই দিওঁ, এই তিনিটা, বাকী ডিৰ পৰা চলিউশ্যনটো মই কৈ যাওঁ। এক্সাৰচাইজেছৰ যি একৰ এই নম্বৰৰ এনচাৰটো চাই লোৱা, ৱৰ্ড প্ৰচেছৰ হ'ব ইয়াত, তাৰপিছত বি নম্বৰ হ'ব লিনাক্স, আৰু চি নম্বৰটো হ'ব ডিভাইচ মেনেজমেণ্ট, আৰু ডি নম্বৰৰ উত্তৰ দিয়া নাই, এইটো কিতাপত আছে, চাই ল'বা যে MS DOS stand for Microsoft DIX operating system, গতিকে MS DOS-ৰ DOS-ৰ ফুল ফৰ্ম। চ' গতিকে এইটো হ'ব মাইক্ৰ'ছফ্ট DIX অপাৰেটিং ছিষ্টেম, গতিকে খালী ঠাইত হ'ব DIX। এতিয়া আমাক দুই নম্বৰৰ প্ৰশ্ন দিছে যে মাৰ্ক ট্ৰু অৰ ফল্ছ, ট্ৰু মানে সঁচা, ফল্ছ মানে মিছা, কোনটো সঁচা মিছা আমাক ক'ব কৈছে। যেনেকুৱা এই নম্বৰ দিছে যে ছফ্টৱেৰ ৰেফাৰ্ছ টু দ্য ফিজিকেল কম্পনেণ্টছ অফ এ কম্পিউটাৰ ছিষ্টেম, গতিকে এইটো ফল্ছ হৈ যাব, এইটো মিছা হ'ব, কিয়নো ছফ্টৱেৰ ফিজিকেল নহয়, অকল হাৰ্ডৱেৰটোহে ফিজিকেল, টাচ কৰিব পাৰি, চাব পাৰি। চ' গতিকে হাৰ্ডৱেৰ হ'লে সঁচা হ'লেহে ট্ৰু হ'লে হয়, যিহেতু ছফ্টৱেৰৰ কথা কৈছোঁ গতিকে এইটো ফল্ছ হৈ যাব, ছফ্টৱেৰটো ফিজিকেল কম্পনেণ্ট নহয়। তাৰপিছত বি নম্বৰ প্ৰশ্ন যে MS DOS ইজ এ এক্সাম্পল অফ এ মাল্টি ইউজাৰ মাল্টি টাস্কিং অপাৰেটিং ছিষ্টেম, গতিকে এইটোও ফল্ছ হৈ যাব, এইটো MS DOS-টো মাল্টি ইউজাৰ নহয়, ছিংগল ইউজাৰৰ হয়, ঠিক আছে। তাৰপিছত চি নম্বৰ যে এ স্পেয়াৰশ্বীট ইজ এ এক্সাম্পল অফ এন এপ্লিকেশ্যন ছফ্টৱেৰ, গতিকে এইটো একেবাৰে সঁচা হৈ যাব, ট্ৰু হৈ যাব, ঠিক আছে। ডি নম্বৰ
The operating system manages only hardware resources. So, gotike eitu false hobo kiyono. The operating system manages only hardware resources nahoy, hardware and software dutai resources ok ki kore manage kore. So, gotike okol eta koise gotike only hardware koise eitu false hoi jabo. Software o thakibo lagisile. Etia 3 number prosno je what are the two major components of a computer system? Ami answer korim hardware and software. Ei dutai hoise major component dutai. Sign number prosn. So what is system software? I am answer korim. System software designed to provide a platform for other application to perform tasks. Pass number prosn. What is application software? Application software ki hoy? So application software is designed to perform specific tasks or provide functionality to the end user. End user means jone byabohar koribo hetu koise. Sign number prosn. So explain the functions of different application software with example. Example hoyat amak different application software bishoy likhibo dise. So ami answer korim je application software refers to a class or category of software designed to help users perform specific tasks. This is in contrast to other software categories like system software which include operating system. Application software examples ki hobo word processor, graphic editors, databases, web browsers and games. 7 number prosna je describe the differences between system software and application software. Ami answer korim system software provides a platform for other software to run while application software performs specific tasks for the user, so both are necessary for computer to work properly. 8 number prosna, what is an operating system? Mention a few basic operating system with examples. Ami answer korim je an operating system is a collective of software that manages a computer hardware and applications by allocating resources including memory, CPU, input output devices and file storage. Eti amak mention few basic operating system dibo koise example hoy guti likhim. So Windows, Mac, Android, etc are example of operating systems which are generally used nowadays. So ami 8 loike dhuniya ke moi answer khini kori dilu tumaloke etia jitu path dia ase etu pathor bhitora prashna ki ki important hekhini moi tumalok koi du. So it is to us. So tomorrow next page saba, page number 30 on saba. So yet kisuman amak bostu diya sa. Jitu computer software sa. Computer software duta bhagot bhag kori bolay. Ita system software. Ita hise application software. So system software to ki hami already onukhiloni exercise ami answer to kori lu. Mati he to aru he kani extra ke important nai. Kintu jitu tomorrow ke porikhat parthokko hai difference likhi bo hai. Jee difference between hardware and software. So পার্থক্য টো কেনে কি লিখিবা পার্থক্য ইংরেজিত ডিফারেন্স সো ডিফারেন্স টো কি হয় হার্ডওয়্যার যেটো আছে এটো আমি টাচ কৰিব পাৰি ঠিক আছে কাৰণ এটো এটো এটা ফিজিক্যাল কম্পোনেন্ট হয় সো হার্ডওয়্যার ইজ এ ফিজিক্যাল কম্পোনেন্ট বাট সফটওয়্যার ইজ নট ফিজিক্যাল কম্পোনেন্ট ঠিক আছে ইয়াক আমি টাচ কৰিব নোৱাৰি ইয়াক আমি টাচ কৰিব পাৰি চাব পাৰি ইউজও কৰিব পাৰি কিন্তু সফটওয়্যারক আমি চাব নোৱাৰি বুজি পাইছানে সো এটো এটা পার্থক্য ইম্পর্টেন্ট হৈ যায় তাৰপিছত নেক্সট পেজ আছে পেজ নম্বৰ 32 চাবা 32 ৰ কাৰণে ইয়াত তেনেকুৱা বস্তু নাই আমি অনুশীলনীতে পাই গৈছোঁ বস্তুখিনি চ' গতিকে এইটো মই স্কিপ কৰি দিলোঁ নালাগে এইটো নেক্সট তোমালোকে নেক্সট চাবা 33 পেজত ওপৰত আছে যে ডাটাবেছ মেনেজমেণ্ট চিষ্টেম গতিকে ডাটাবেছ মেনেজমেণ্ট চিষ্টেমটো কি হয় তোমালোকে চাই ল'বা যিটো ডাটাবেছ মেনেজমেণ্ট চিষ্টেমৰ কেতিয়াবা এক্সাম্পল আহে এক্সাম্পলবিলাক হ'ব এম এছ এক্সেছ এম ৱাই এছ কিউ এল ই টি চি বাছ এই দুটা ইম্পৰ্টেণ্ট তাৰপিছত তোমালোকে চাবা পেজ নম্বৰ 34 চাবা যে অপারেটিং সিস্টেমত কি কি থাকে তোমালোকে চাবা যে অপারেটিং সিস্টেমত ফাংশন গতিকে ফাংশন অফ অপারেটিং সিস্টেম গতিকে এইটো হৈছে অপারেটিং সিস্টেমৰ ফাংশন গতিকে অপারেটিং সিস্টেমৰ ফাংশন কামবোৰ কি মেমৰি মেনেজমেণ্ট প্ৰচেছ মেনেজমেণ্ট ডিভাইচ মেনেজমেণ্ট ফাইল মেনেজমেণ্ট এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট গতিকে 1 2 3 4 5টা হৈছে কাম অপারেটিং সিস্টেমৰ বুজি পালা নেক্সট সিংগল ইউজার মাল্টি ইউজার গতি এই মানে বুঝাই দিছো কিন্তু পেজ নম্বর 35 এর উপর অকল আমি ডিভাইস ম্যানেজমেন্ট পাইছো কিন্তু বাকি কেটা ইম্পর্টেন্ট যেন প্রসেস ম্যানেজমেন্ট কি হয় যদি
পরীক্ষাত প্রশ্ন আহে যে হোয়াট ইজ প্রসেস ম্যানেজমেন্ট, অ্যান্সার করবা ইট ম্যানেজেস দ্য প্রসেসেস অফ অর প্রোগ্রামস দ্যাট রান ইন এ কম্পিউটার সিস্টেম। তারপর আন একটা প্রশ্ন ইম্পর্টেন্ট হয়ে যায়, ইনফরমেশন ম্যানেজমেন্ট পরীক্ষা দেওয়ার চান্স বেশি থাকে। সো ইনফরমেশন ম্যানেজমেন্ট কি হয় যে ইট ইজ দ্য প্রসেস অফ কালেক্টিং অর্গানাইজিং অ্যান্ড স্টোরিং ডাটা ইন এ স্ট্রাকচার্ড অ্যান্ড এফিসিয়েন্ট ম্যানার ইন এ কম্পিউটার। সো অপারেটিং সিস্টেমের কামর ভিতর এইবিলাকর বোরথ মিনিং ইয়াত দিয়া হয়েছে। তারপর তোমালোক নেক্সট চাবা পেজ নম্বর 36 যে লিনাক্স অপারেটিং সিস্টেম তো কেতিয়া আহিছিলে, এইটো আহিছিলে আগস্ট 1991, ঠিক আছে। আনহাতে যি উইন্ডোজ এক্সপি এইবিলাক কেতিয়া আহিছিলে, যে উইন্ডোজ অপারেটিং সিস্টেম প্রথমত আহিছিলে 1985, ঠিক আছে। সো সন কেটা ইম্পর্টেন্ট, সো আর নাই আমি নেক্সট ভিডিও চ্যাপ্টার 4 করিম। আজিলৈকে আহো বাবে ঠিক করে তোমালোকে ভিডিওটো লাইক করে দিবা, ঠিক আছে। তো আমি এক্সারসাইজ আটাইখিনি করেছো, নট এ প্রবলেম। চ্যাপ্টার 4 ডেসক্রিপশনত দিয়ে আছে, নাহলে স্ক্রিনত উঠিব। আর পারিলে মই তোমালোকক ক্লাস 8 কারণে প্লে লিস্ট বনাই দিছো, ক্লাস 8 আইসিটির কারণে কম্পিউটারের কারণে। সো প্লে লিস্টত গিয়ে চাব পারিবা। সো আজিলৈকে আহো দে, বাবে ঠিক করে।